নিমজলর অধিকারী প্রতিজন করে করে সুপরাগম জীবন আর জয় করে জীবন নিমজলর অধিকারী প্রতিজন করে করে সুপরাগম পাহাড়ে ভয়াবে জীবনী প্রকৃতি মরম জীবন জয় চলে জীবন অধিকারী প্রতিজন ঘরে ঘরে সুপরাগম জীবন জয় চলে জীবন শুনক আজি আজি দেখাম এখন গাঁৱৰ কাহিনী গাঁওখনত আহিছিল এখন চৰকাৰী আঁচনি তাৰ পাছত কি হ'ল চাওঁ আহকচোন মাহেকীয়াৰ মাচুলৰ বিনিময়ত তোৰ সেই পানী টেপটো চলি থাকিব
বুঝিলি না না কথাটো হেল্ল' এবাৰ কলোৱে আছোঁ এই সামান্য সামান্য মাহেকীয়া মাচুলৰ বিমত তোৰ সেই পানী টেপটো চলি থাকিব আৰু তোৰ বছৰেকত যিমানকেইটা বেমাৰ হয় সেই পইচাৰে তোৰ পানী টেপটো চলি থাকিব ধুনীয়াকৈ আৰু কথা এটা শুন এই চৰকাৰে আমাৰ বাবে ইমান ধুনীয়া আঁচনিখন আনিছে সেয়েহে পানী টেপ এটা তয়ো বহাই ল আৰু ওচৰ চুবুৰীয়াকো কবি আৰু কথা এটা কওঁ শুন বিশুদ্ধ পানী খালেহে আমি সুস্থ হৈ থাকিম বুজিলি নে নাই কৈ দিম বাৰু হেৰি নহয় তোৰ মই এটা বেয়া দেখিলোঁ এই নলা নৰ্দমাবোৰ পা পৰিষ্কাৰ কৰি ৰাখিবি পানী কোনো পধ্যে জমা হ'ব নিদিবি তাৰ পৰা মাকি মহ ইত্যাদি আহি তোৰ ভাতৰ কাঁহি কৰিব তেতিয়া তোৰ বেমাৰ হ'ব নহয় বুজিছনে নাই মই এবাৰ ফোন কৰি দি আছোঁ হেল্ল' হেল্ল' অ বিমল হয়নে অ হয় মই গাঁওবুঢ়া ক'লো অ গাঁওবুঢ়া এই আমাৰ এই ৰাজুহঁত এই ৰাজুহঁত যে সি পানী টেপ এটা বহাব লাগিছিল অ বুঢ়া ঠিক আছে দে মই আজি আবেলি বহাই দিম আবেলি অ দে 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 বৰ ভাল কথা দেই হেল্ল' আবেলিয়ে বোলে পানী টেপটো বহাব আহিব সেয়েহে তই ঘৰত থাকিবি আৰু এই তই বাপেৰক বুজাবি এতিয়া তহঁতে ঘৰতে থাক আৰু ময়ো যাওঁগৈ দে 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 দেখিলে ৰাইজ দেখিলে ৰাইজ কি অৱস্থা হ'ল প্ৰথমতে পানীতে বহাবলৈ আহিছিল এদাই দিলে তাৰপিছত মাটি আনি পানীতে বহাব লগা হ'ল ইয়াৰ পাছৰ পৰিণামটো চাওঁ আহকচোন অ বাইদেউ কি কৰিছে ৰমেন কচোন কি হল পানী টেপত পানী অহা নাই যে কিয় এই সেইবিলাক আমাৰ ঘৰত দুখ নহয় নহয় কিনাৰ মানুহঘৰে যদি দিনে দুপৰে টেপটো অন কৰি ৰাখে পানী ক'তনো পাব এনেও মই এই কামটো এৰিম বুলিয়ে ভাবিছোঁ হয় নেকি নহ'লে আজিৰ পৰা মই এই কামটো ভালকৈ কৰিম আৰু সেই পানী টেনচন ল'ব নালাগে পানী পাই যাব টেনচন ল'ব দৰকাৰ নাই আৰু ঠিক আছে দে দেখিলে ৰাইজ চৰকাৰৰ এই জল জীৱন আঁচনিখন ইমান সুন্দৰ আহকচোন আমি সকলোৱে মিলি জল জীৱন আঁচনিখন সফলভাৱে ৰূপায়ণ কৰোঁ নমস্কাৰ আজি আমাৰ টাউন হাইস্কুলৰ পৰা যি বাটৰ নাট অভিনয় ইমানতে সমাপ্ত কৰা হৈছে সেয়েহে আপোনালোকৰ বহুমূলীয়া সময়খিনি আমাক দিয়াৰ বাবে ধন্যবাদ থাকিল আমাৰো যদি কিবা ক'ৰবাত ভুলভ্ৰান্তি হৈছে ক্ষমা কৰি দিয়ে যেন